জানা মাইনা মই কিমান ভালো পাওঁ। সেই যে প্ৰথম দেখিছিলো সৰু ছোৱালী যে লগা তোমাৰ মুখনি, তাতে মোৰ ভুল হৈ গ'ল। তুমি জানো জানা তোমাৰ এষাৰ মাত শুনি বলে দিনটো হাতত মোবাইলত লৈয়ে দেখা কৰি থকা। মোৰ ভুল তাতে হলো, মই জনা নাছিলো সেই মৰমীয়াল মুখৰ আৰতে এজনী চতুৰ ছোৱালী আছে। প্ৰথম যে সেই দিশ লগাব গৈছিলো, ভগৱানৰো কি লীলা একেলে ঠাৰিয়ে সপ্তাহতালৈ যোৱাটো কৰিলে। দৃশ্যটো লাগিল টিভিও চলিল আমাৰ মাজত, সম্বন্ধ বাঢ়িলে। সময় বহাৰ লগে লগে তুমি মই নেদেখা এখন নতুন পৃথিৱীত ভৰি দিল যত তুমি মই আৰু আমাৰ ভাল পোৱা। সময়ৰ গতিত আমাৰ সম্বন্ধৰ বিষয়ে ইকান সিকানে সমাজত কথা ওলাব ধৰিলে, তথাপিও মনটো ভাল লগা হ'ল। সেই ভাল লগা দিনবোৰ যে ইমান কষ্টদায় হ'ব জনা নাছিলো। তোমাৰ মনত আছেনে মাইনা সেই যে তুমি বেলেগৰ লগত কথা পাতিলে চুলি কাটি ততলা হোৱা, সেই যে পুমহীয়া ৰাতি 10টা বজাত ঠাণ্ডাত বাহিৰত বহি নিজকে কষ্ট দিয়া। কি যে পাগল আছিলো ন। সিনেমাত দেখিছিলো আপোনজনে কষ্ট পালে, ভাল পোৱা জনৰ বুকু কঁপি উঠে। জনা নাছিলো সেইবোৰ যে কাল্পনিক, এনেকৈ কোনেও ভাল নাপায়। সঁচা মই কিন্তু তোমাক বহুত ভাল পাওঁ। তুমি মোৰ পৰি এতিয়া নিজকে এনেকুৱা অনুভৱ যেন মই অবুজন বালক আছিলো।